শ্ৰীকৃষ্ণই কৈছে, কাৰোবাক দুখ দি মোৰ পৰা কেতিয়াও সুখ নিবিচাৰিবা, আৰু কাৰোবাক এটা পলু যদি সুখ দিছা তেন্তে নিজৰ দুখৰ বাবে কেতিয়াও চিন্তা নকৰিবা। কোনে কি কৰি আছে, কেনেদৰে কৰি আছে, কিয় কৰি আছে, এইবোৰৰ পৰা তুমি যিমান আঁতৰি থাকিবা সিমান তুমি সুখেৰে থাকিবা। হাঁহি থাকা, তেতিয়াহে বিশ্ব ব্ৰহ্মাণ্ডই তোমাৰ লগ দিব, নহ'লে চকু পানীও তোমাৰ চকুত জেগা নাপায়। জীৱনত যিবোৰ হয় সেইবোৰ কিবা কাৰণৰ বাবে হয়, বা সেইবোৰে আপোনাক কিবা বনাই যায় বা নহ'লে কিবা শিকাই যায়। যেতিয়া কোনোবাই জীৱনত কষ্ট দিয়ে তেতিয়া আমি মনে মনে থকাই ভাল, কাৰণ সেইবোৰক সময়ে উত্তৰ দিব। মানুহে আপোনাক অকণমান কথাতে আপোনাক এৰি দিয়ে, আৰু ভগৱানক অকণমান প্ৰাৰ্থনা কৰিলেই আপোনাক লগ দিব। জীৱনত যিমান শান্ত থাকিবা সিমান নিজেই নিজক শক্তিশালী পাবা, কাৰণ লোহাৰ ঠাণ্ডা হ'লেহে মজবুত হৈ থাকে। দুখীয়া হ'লে কোনেও ধ্যান নিদিয়ে, পৰিশ্ৰম কৰিলে সকলোৱে হাঁহিব। কিন্তু যেতিয়া তুমি সফলতা পাবা তেতিয়া সকলোৱে জ্বলিব। যি মানুহৰ হৃদয়ত মানৱতা আছে সেই মানুহৰ বিচাৰ সদায় শুদ্ধ হয়, যে মই লাভ কৰা সকলো দুখ কোনেও লাভ নকৰক, আৰু মই পোৱা সকলো সুখ সকলোৱে পাওক। যদি কোনোবাই সঁচা হৃদয়েৰে ভাল পায় তেন্তে তেওঁ আপোনাক নিশ্চয় সময় দিব, আপোনাৰ সকলো পৰিস্থিতিতে লগ দিব, কাৰণ সঁচা ভালপোৱাই ইজনে সিজনৰ সুখহে বিচাৰে। ইমানো দুৰ্বল নহ'বা যে কোনোবাই শেষ কৰি দিব তোমাক, তাৰ বাবে ইমানেই শক্তিশালী হোৱা যে তোমাক শেষ কৰিবলৈ অহাজন নিজেই শেষ হৈ যায়। দুখে আপোনাক শক্তিশালী কৰে, ভয়ে আপোনাক বাহাদুৰ বনায়, আৰু অনুভৱে আপোনাক শিক্ষা দিয়ে। কিয় কান্দি থাকা, যি হ'বলগীয়া আছিল হ'বই। এটা ৰাস্তা বন্ধ কৰাৰ পূৰ্বে ভগৱানে 10টা ৰাস্তা খুলি দিয়ে। যি হৈ গ'ল সেইবোৰ এৰি নতুনকৈ জীৱনটো আৰম্ভ কৰক। বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে এটা লাইক আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।